केन्द्रीय मंत्रीसभार सम्प्रसारण कूचकावाजर मजते हाल सलनी करा हुई सातखन राज्यर राज्यपालक मिजोराम त्रिपुरा हिमाचल प्रदेश कर्णाटक हरियाणा झारखंड और मध्य प्रदेश नियुक्ति दिया नतुन राज्यपाल कर्णाटक राज्यपाल रूपे नियुक्ति दिया केन्द्रीय मंत्री टी गहलोतक केन्द्रीय मंत्रीसभार सम्प्रसारण कूचकावाजर मजते हाल सलनी करा हुई सातखन राज्यर राज्यपालक मिजोराम त्रिपुरा हिमाचल प्रदेश कर्णाटक हरियाणा झारखंड और मध्य प्रदेश नियुक्ति दिया नतुन राज्यपाल कर्णाटक राज्यपाल रूपे नियुक्ति दिया केन्द्रीय मंत्री टी गहलोतक कारागार मुक्ति हर पाशते समि उन्नयन व्यस्त अखिल गगोई शिवसगर अखिल गगोए रचा सको परल्पनार कथा सांबादिकक जानाले विधायक शिवसगर अखिल गगोईर सपन दस बसर विश्व पर्यटन क्षेत्र हब शिवसगर चाले चकुरा हब प्रतिटो पर्यटन क्षेत्र কারণ মই এইবিলাকক লৈ বহুদিন ধৰি কাম কৰি আছো আপোনালোকে জানে কাজিৰঙা অৰ্কিড পাৰ্ক কৰিছোঁ গতিকে টুৰিজিম টুৰিষ্ট কেনেকৈ আনিব লাগে কেনেকৈ টুৰ অপাৰেটৰৰ লগত ডিল কৰিব লাগে কেনেকৈ টুৰিষ্টক ছেটিছফাই কৰিব লাগে সেইবিলাক মই সেইটোৰ কাৰণে কৰিব খুজিছোঁ যে তিনিটা বস্তু এটা হ'ল টুৰিষ্ট টুৰিষ্ট ভলণ্টিয়াৰ টুৰিষ্ট গাইড আৰু টুৰিষ্ট অপাৰেটৰ শিৱসাগৰ আৱৰ্ত ভৱনত সাংবাদিকৰ সৈতে মত বিনিময় কৰোঁতে বহু হস্ৰম্যাদী পৰিকল্পনাৰ ঘোষণা অখিল গগৈৰ পোন্ধৰ দিনৰ ভিতৰত ফুমাৰি ভাত খাব পৰা অৱস্থা হ'ব জয়সাগৰ অসামৰিক চিকিৎসালয়ৰ প্ৰতিটো স্নানাগাৰ আৰু শৌচাগাৰৰ বিধায়ক পুঁজিৰ ধন আবণ্টন হোৱাৰ পূৰ্বেই ৰূপায়ণ হ'ব এই পৰিকল্পনা অক্টোবৰ মাহৰ আগত মই টুৰিজিমৰ কেইটামান কাম কৰিম সেইটো হ'ল এই ছাইটবিলাক পূৰা চাফা কৰিম মই ইতিমধ্যে ষ্টেট আৰ্কিঅলজি আৰু ষ্টেট টুৰিজিমৰ লগত মোৰ মোটামুটি মেটচিং হৈ গৈছে তেওঁলোকক অফিচাৰবিলাকক লগত লৈ মই কাম ষ্টাৰ্ট কৰিছোঁ কিন্তু নেশ্যনেল আৰ্কিঅলজি এইচ আই অফিচাৰজন ইয়াত নাথাকেই মানে ডিউটিয়ে কৰি আমাৰ দেখা নাই ৰংঘৰলৈ গৈছোঁ কাৰেংঘৰলৈ গৈছোঁ অফিচাৰ নাই চিকিউৰিটিকেইটা থাকে আকৌ আনকি ষ্টাফৰো এজন মানুহ নাথাকে এইটো আচৰিত কথা আমাৰ আটাইতকৈ ডাঙৰ সম্পদটো মানে ষ্টাফৰ মানুহবিলাক থকা নাই আৰু মই ইচ্ছা কৰি এতিয়ালৈকে ধমকি লগোৱা ষ্টাৰ্ট কৰা নাই কাৰণ কাইলৈ মোৰ লগত আটাইবিলাক ডিপাৰ্টমেণ্টৰ ডি চি এ মিটিং এনাউন্স কৰিছে গতিকে কাইলৈ 11 বজাৰ পৰা সেই মিটিং হ'ব মই তাত তেওঁলোকক খুব ধৈৰ্যৰে সৈতে তেওঁলোকৰ কথাখিনি শুনি লওঁ আৰু শুনি লোৱাৰ পাছত তেওঁলোকক মই কামখিনি দিবলৈ চেষ্টা কৰিম 15 দিনৰ ভিতৰত পৰিকল্পনা কাৰ্যকৰী নহ'লে কৰ্তৃপক্ষৰ বিৰুদ্ধে বিহিত ব্যৱস্থা লোৱাৰ হুংকাৰ অখিল গগৈৰ মানে সেই আটাইবিলাকৰ প্ৰজেক্ট লৈ মই মন্ত্ৰীৰ লগত এতিয়া 12 তাৰিখৰ পৰা অকল লবি কৰিম আৰু যে এইটো দিব লাগিব এইটো নিদিব লাগিব আৰু নিদিলেও কোনো ডিপাৰ্টমেণ্টক মই শান্তিৰে থাকিব নিদিওঁ সাংবাদিকৰে মত বিনিময়ত অখিল গগৈয়ে বৰ্ণনা কৰিলে শিৱসাগৰ নগৰৰ কদৰ্য ৰূপৰ কেৱল নগৰেই নহয় ঐতিহাসিক শিৱসাগৰৰ প্ৰতিটো পুৰাতাত্ত্বিক স্থানৰো জৰাজীৰ্ণ ৰূপৰ বৰ্ণনা দিলে বিধায়কগৰাকীয়ে অক্টোবৰৰ ভিতৰত প্ৰতিটো স্থানেই পৰিষ্কাৰ কৰাৰ নিশ্চিতি প্ৰদান কৰিলে অখিল গগৈয়ে চৰকাৰী যিবিলাক অফিচাৰ তেওঁলোক এতিয়ালৈকে মোৰ ওচৰলৈ অহা নাই আৰু মই ইচ্ছা কৰি তেওঁলোকক মতাও নাই যিবিলাক নিজে নিজে আহিছে তেওঁলোকক মই কামখিনি দিছোঁ আৰু এতিয়ালৈকে মিউনিচিপেলিটি অহা নাই কিন্তু মই বিচাৰিম যে অহা অক্টোবৰ মাহৰ ভিতৰত অক্টোবৰ মাহত আমাৰ টুৰিষ্ট ছিজনটো ষ্টাৰ্ট হ'ব অক্টোবৰ মাহৰ আগত মই শিৱসাগৰ টাউনখন একদম সম্পূৰ্ণ মোৰ ঘৰখন যেনেকৈ মই চাফা কৰি ৰাখোঁ তেনেকৈ কাম আৰম্ভ কৰিম মই প্ৰথমতে চিভিল হস্পিটেলত যেনেকৈ দায়িত্ব দিছোঁ তেনেকৈ টাউন কমিটিকো মানে মিউনিচিপেলিটিকো সেই দায়িত্ব দিম শিৱসাগৰক দেশৰ ভিতৰতে আগশাৰীৰ পৰ্যটন ক্ষেত্ৰ হিচাপে গঢ়ি তোলাৰ লক্ষ্য অখিল গগৈৰ সেই লক্ষ্যৰ বাটত হেঙাৰ হোৱাৰ সম্ভাৱনা থকা প্ৰতিজন লোকক আগতীয়াকৈ সকীয়াই দিলে বিধায়কগৰাকীয়ে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শিশুৰ টীকাকৰণ অভিযান হাৰিয়ানাৰ কৰ্ণালৰ একাংশ শিশুৱে ভাগ লৈছে কৰোণাৰ টীকাকৰণ অভিযানত কেৱল ভাগ লোৱাই নহয় গাঁৱে ভূঞে গৈ টীকাকৰণৰ উপযোগিতা সম্পৰ্কেও ৰাইজক বুজনি দিছে শিশু দলটোৱে
सबको वैक्सीन लगवानी चाहिए क्योंकि जो दूसरी लहर है उसमें बच्चों को भी ज़्यादा खतरा है। 18 साल के बाद जो ऊपर है उनको लगवानी चाहिए पर वे लगवाने रहे हैं। जल्दी से जल्दी सारे वैक्सीनेशन लगाएं, अनुशासन का पालन करें, इधर मास्क लगा कर आए। এতিয়া কণমানি সকলেও কবলৈ বাধ্য হৈছে, আজি আপুনি দেরি কৰি আছে, কিন্তু দেরিয়ে আপোনাৰ বাবে বিপদ পাতিব। ইয়াত কোনো সন্দেহ নাই যে টীকাকৰণৰ বাবে সকলোৱে অপেক্ষা কৰি আছে, দিনক দিনে বৃদ্ধি পাই গৈ আছে, কিন্তু তাৰ মাজতো এনে একাংশ লোকো আছে যিসকলে ভেকচিনেশ্যনৰ পৰা বিশেষ দূৰত্ব বৰ্তাই ৰাখিছে আৰু এইসকল কণমানিয়েই তেওঁলোকক প্ৰেৰণা যোগাবলৈ চেষ্টা কৰি আছে যে আপুনি আহক ভেকচিন লওক। কি কয় কণমানিসকলে শুনো আহক। यहाँ पर रजिस्ट्रेशन पहले हम पूछते हैं कि आपका रजिस्ट्रेशन हुआ हुआ है कि नहीं, अगर नहीं हुआ तो यहाँ पे उनको टोकन नंबर देते हैं, फिर यहाँ पर उनका नाम, उनकी एज और मोबाइल नंबर लिखते हैं। मैं जी यहाँ पे रजिस्ट्रेशन करने के बाद उनका आधार कार्ड देखता हूँ। किसी को पता नहीं था कि यहाँ वैक्सीनेशन लग रही है, फिर हमने दो कुछ आसपास वालों को बताया, उन्होंने और आसपास वालों को बताया और ऐसे यहाँ बंदे आने शुरू हो गए और अभी यहाँ डेली बहुत 100-200 बंदे आ जाते हैं और अगर हम ऐसे ही करेंगे तीन बंदे और तीन को बताएंगे तो शायद ही वैक्सीनेशन कैंप जल्दी खत्म हो जाए। वैक्सीनेशन सेंटर और एहमु छवि हरियाणार करनाल अंचल जोर सामाजिक संस्था सेवा भारती एक विशेष उद्योग ग्रहण करिसे। वैक्सीनेशन गति बढ़ाबलै स्वास्थ्य विभाग होते एलोके एकेलगे काम करिसे जार प्रभावो भालतरे पड़िसे। काफी देशों में 70-80% वैक्सीन लग चुकी है और हमारे देश में काफ़ी लोगों ने वैक्सीन लगवा ली है बट अभी बहुत से लोग हैं जो वैक्सीन नहीं लगवा पाए। और आज ये सेवा भारती आश्रम है जो यहाँ पे मैं वैक्सीनेशन कराने आया था अपनी मिसेस की, ठीक है जी। यहाँ पे बड़ा अच्छा प्रोग्राम है, बहुत सही, सबने योगदान दिया, बच्चे बैठे हैं, सब कोऑपरेटिव हैं, बहुत बढ़िया है यहाँ पे सिस्टम सारा। हर वैक्सीनेशन सेंटर पर जाकर लोगों को जागरूक किया है और आगे भी ऐसे करते रहेंगे। हमारा लक्ष्य है कि कोई भी हरियाणा प्रांत के अंदर कोई भी सदस्य ऐसा ना रहे जिसको वैक्सीनेशन ना हो। कणमानी সকলে কৰা আহ্বানৰ পুনপটীয়া প্ৰভাৱ দেখা গৈছে। এতিয়া এই অঞ্চলসমূহতো টীকাকৰণৰ বাবে ওলাই অহা লোকসকলক দেখা গৈছে। এয়া অত্যন্ত শুভ লক্ষণ। যদি আপুনি এতিয়াও এনেধৰণৰ কিন্তু পৰন্তৰ মাজত সোমাই আছে তেনেহলে ওলাই আহক, কাৰণ টীকা সম্পূৰ্ণ সুৰক্ষিত। সেয়েহে কণমানী সকলক শুনক আৰু টীকা সুনিশ্চিত কৰক। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক। লঘু দুখত গুৰু শাস্তি, হেলমেট নিপিন্ধাৰ অপৰাধত ৰূপৰিহাটৰ এগৰাকী যুৱ শিল্পীক আৰক্ষীৰ নিৰ্মম প্ৰহাৰ। এই ঘটনাৰ পাছতে নগাঁও আৰক্ষীৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে দল সংগঠন। এই প্ৰতিবেদন আগবঢ়াই বিদায় লৈছো এতিয়া বাতৰিৰ পৰা। নমস্কাৰ। হেলমেট নিপিন্ধাৰ অপৰাধত যুৱ শিল্পীক আৰক্ষীৰ নিৰ্যাতন, নগাঁও আৰক্ষীৰ বিৰুদ্ধে ভুক্তভোগীৰ অভিযোগ, ন্যায় বিচাৰি মুখ্যমন্ত্ৰীলৈ পত্ৰ ভুক্তভোগীৰ। হেলমেট নিপিন্ধাৰ বাবে এগৰাকী যুৱকক অত্যাচাৰ কৰাৰ এক অভিযোগ উত্থাপিত হৈছে নগাঁও আৰক্ষীৰ বিৰুদ্ধে। নগাঁও আৰক্ষীৰ আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ কনভয়ৰ থকা দেহৰক্ষীয়ে এগৰাকী যুৱশিল্পীক মাৰধৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু এই ঘটনাই সমগ্ৰ নগাঁৱতে তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। দিন দুপুৰতে ৰূপহী বজাৰত পাৰ্থপ্ৰতিম বৰা নামৰ যুৱশিল্পীজনৰ ওপৰত জঁপিয়াই পৰাৰ অভিযোগ উঠিছে নগাঁও আৰক্ষীৰ বিৰুদ্ধে। দুৰ্ধৰ্ষ উগ্ৰপন্থী শাস্তি বিহাৰী আৰক্ষীয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰাৰ অভিযোগ উঠিছে যুৱকজনক। লঘু দুখত গুৰু শাস্তি বিহা নগাঁও আৰক্ষীৰ বিৰুদ্ধে গৰজি উঠিছে নগাঁৱৰ বিভিন্ন দল সংগঠন। আইনমূলকভাৱে তেওঁলোকক বিহিত ব্যৱস্থা কৰক, আইনমূলকভাৱে যিধৰণে ফাইন কাটিব লাগে ফাইন কাটক, কিন্তু এনেধৰণে এজন স্নায়ু দেউতাকৰ স্নায়ু ৰোগৰ ৰোগত আক্ৰান্ত তেওঁ ফাৰ্মাচীলৈ গৈছিলে, মেডিচিনৰ প্ৰেছক্ৰাইব দেখুৱাইছে যে প্ৰেছক্ৰিপশ্যন আছে মোৰ হাতত, তাৰ পিছতো কোনো ধৰণৰ নুসুধা নুসুধাকৈ তেওঁ এই ধৰণে তেওঁলোকক ঘূনীয়া কৰাটো ক'ত অধিকাৰ পালে আনন্দ মিশ্ৰৰ বাহিনীয়ে। সোমবাৰে পুৱা 9 বজাৰ ঘটনা। পিতৃৰ বাবে দৰৱ কিনিবলৈ ৰূপহী বজাৰলৈ যোৱা পাৰ্থপ্ৰতিম বৰা মুখামুখি হৈছিল আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ কনভয়ৰ। হেলমেট নিপিন্ধাকৈ বাইক চলাই যোৱা পাৰ্থপ্ৰতিমক আগচি ধৰিলে অধীক্ষকৰ নিৰাপত্তাৰ দায়িত্বত থকা এদল আৰক্ষীয়ে। পিতৃৰ প্ৰেছক্ৰিপশ্যন দেখুৱাইও ৰেহাই নাপালে যুৱশিল্পীজনে। হাতে ভৰিয়ে উপৰ্যপৰি কোবাই পাৰ্থপ্ৰতিমক ঘূনীয়া কৰিলে নগাঁও আৰক্ষীয়ে। এই অভিযোগ খোদ ভুক্তভোগী যুৱশিল্পীগৰাকীৰ। হেলমেট ক'ত বুলি কৈয়ে তেওঁলোকে 5 জনে মোক আগুৰি ধৰি মাৰিলে হেলমেটটো নথকাৰ কাৰণে। হেলমেটটো নথকাৰ কাৰণে তেওঁলোকে মোক ফাইন কাটক বা মোৰ বাইকখন জব্দ কৰক, কিন্তু তেওঁলোকে মোক মাৰাৰ অধিকাৰটো ক'ত পালে? হেলমেট